Hi friends, ki khobor apnalok sokolo bhale ase nischoy apnalokok notun eta video loi swagatam janaisu. Aji apnalokok dekhpam government quarter bila kenekua hoy aru moi asu olop durot roomor pora etia goi asu mur roomot room tour tu dibor karone apnalokok dekhpam kenekua ki ki dise. Actually moi belek dara ejonor quarter te asu teu na thake teu bhar room loi thake teu quarter ot moi asu aru mur quarter kane application already moi submit korilu hoyto dui edinote mane 20 tarikh manor bhitor aji tu 13 tarikh 20 tarikh manor bhitor hoyto ami shift hobo lagibo belek quarter le etia apnalokok he dada jonor quarter tu ke ala view eta diu thik ase tente bolok polom nokori ajir video tu arambho koru. এতিয়া মই আপোনালোকক আমাৰ ৰুমটো দেখাবলৈ গৈ আছো অলপ দূৰত আছো দূৰত আহি ভিডিওটো আৰম্ভ কৰিছো বহুত দিন হল গতিকে ওচৰত মানুহ থাকিলে ভিডিওৰ মানে কথা কোৱাৰ যেটো হেৰি এটো একেবাৰে নাইকিয়া হৈ যায় কথা কব মন নাযায় বহুত দিন যেটো হৈ গল ভিডিও নবনোৱা বলক তেন্তে ভিডিওটো আগবাঢ়ো এটো আমাৰ ৰুম ঘৰ টু এন্ট্ৰি গেট ইয়াৰ পিছত এফালে মোৰ জোতাৰ এযোৰ পৰি আছে জোতা এইটোৱে আৰু সৰু বাৰাণ্ডা টাইপৰ দিছে ইয়াতে একো নাই বাৰাণ্ডা দিছে সৰু এখন বাৰাণ্ডা ইয়াতে চকী টেবুল কিবা কিবি ধুনীয়াকৈ সজাই থ'ব পাৰি ইয়াৰ পিছত মেইন ৰুমটোলৈ গৈ আছোঁ এইটো মেইন ৰুম একো নাই বস্তু এইফালে এই মেডিচিন খাবলৈ আছে বেমাৰী মানুহ এইবিলাক এখন বিছনা ইয়াতে ৰাখিছোঁ এইটো সৰু নহয় এইটো অলপ ডাঙৰেই ৰুম প্ৰায় 13x13 হ'ব তাৰপিছত এইফালে যেনে তেনে চলিবৰ কাৰণে এখন আইনা লগোৱা হৈছে কিয় এইফালে চকী টেবুল আছে ইয়াতে কিবা এনে অলপ সময় পাওঁ 7 ঘণ্টা ডিউটি বাকী কি কৰি থাকিম অলপ কিবা এটা চাওঁ পঢ়া মানে হয় আৰু যেনে তেনে এতিয়া মন নাযায় তথাপিও আৰু এইফালে আগত যিসকলে আছিলে সিহঁতে মানে কিবা গজাল মাৰি থৈ গৈছিলে তাতে আমি সুবিধা কৰি পেলাই চোলা পেনবিলাক থৈ দিছোঁ তাৰপিছত এফালে মেডিচিন গ্ৰহণ কৰি আছে নেক্সট আহিছোঁ এইটো আমাৰ আকৌ এইফালে এখন বাৰাণ্ডা দিছে ইয়াতে ষ্ট'ৰ টাইপৰ হৈ আছে এইটো এইটো অলপ ষ্ট'ৰ টাইপত আছে ইয়াতে আমি বস্তু ষ্ট'ক কৰি থ'ব পাৰোঁ এইটো হৈছে মোৰ ইউনিফৰ্ম ইউনিফৰ্ম মানে এইটো হোৱাইট পেণ্ট এণ্ড হোৱাইট চাৰ্ট আৰু লগতে এইফালে হোৱাইট শ্বু এইফালে কাপোৰ কানি কিছুমান থোৱা হৈছে বেলেগ একো নাই ইয়াতে চব কাপোৰৰ বাক্সা আছে এইবিলাক তাৰপিছত আপোনালোকক দেখাবলৈ গৈ আছো এতিয়া আমাৰ কিটচেনটো সৰু কিটচেন এটা আছে কিটচেনটো দেখাবলৈ গৈ আছো তো ফ্ৰেণ্ডছ এতিয়া আপোনালোকক কিটচেনটো দেখুৱাম আৰু বাথৰুম দেখুৱাম লেট্ৰিনে দেখুৱাম ঠিক আছে এতিয়া আমি গৈ আছো কিটচেনটো দেখুৱাবলৈ গৈ আছো ঠিক আছে এইফালে এখন দুৱাৰ খুলিব লাগিব আৰু ইয়াতে লাইট দিয়া হোৱা নাই এইফালে ইয়াতে চাউলৰ মানে ড্ৰাম ইয়াতে চাউল আছে কিবা কিবি আছে অলপ কিবা কিবি থৈ দিছোঁ বেছি কান্দিলে আকৌ গেলি যাব বুলি তেনেকৈ থৈ দিছোঁ অলপ আনি পেলাই সৰু কিটচেন কিন্তু একো নাই ধুনীয়াকৈ চলি যাব পাৰি এইফালে পানীৰ মানে ইয়াতে খোৱা পানী তেনেকৈ পৰিষ্কাৰ নহয় যিটো পানী চাপ্লাই আহে তাৰ পৰা এইটো গা ধোৱা কাপোৰ ধোৱা বাচন ধোৱা কৰিব পাৰি বাট খাবলৈ মানে উপযুক্ত নহয় সেইকাৰণে এক্সট্ৰাকৈ আকৌ ইয়াত 40 টকা দি পেলাই 20 লিটাৰ ড্ৰাম এটা কিনিব লগা হয় ঠিক আছে পানী ডেইলি আমি ডেইলি নহয় 3-4 দিন যায় চলাই নিওঁ আৰু তেনেকৈ সেইটোৱে সৰু কিটচেন ইয়াতে হয়তো ভাত আছে কুকাৰত বাকী ইয়াৰে আৰু এইবিলাকে সৰু কিটচেন তেনেকৈ চলি আছোঁ দিয়ক লোকৰ হেৰিতে এতিয়া মোৰ নিজৰ হ'লে আপোনালোকক আকৌ দেখুৱাম বাৰু এতিয়া বোলক বাথৰুমটো দেখুৱাওঁ অলপ পূৰা বাচন ধোৱাত লাগি আছে বাচন ধোৱা জলদি আকৌ খাব হ'বই আৰু এইফালে বাথৰুম ইয়াতে নলাই দি পানী আহে মই আপোনালোকক কৈছোঁ এইটো পানী খোৱাৰ কাৰণে উপযোগী নহয় এইটো জাষ্ট কাপোৰ ধুব পাৰি গা ধুব পাৰি বাচন ধুব পাৰি এইবিলাক আছে আৰু এইটো সৰু বাথৰুম গা পা ধুনীয়াকৈ ধুব পাৰি আৰামছে আৰু মইতো এতিয়া ঠাণ্ডা দিন বাথৰুমত গা নুধুৱে ইয়াতে ধুনীয়াকৈ ৰদ পৰি থাকে ইয়াতে ধুই দিওঁ ইয়াত চাফাও হৈ যায় কিবা লেতেৰা থাকিলে মানে গা ধোৱাও হয় ধুনীয়া আৰু এইফালে কাপোৰ মেলি থৈ দিছে আৰু এইফালে আছে মেইন বস্তুটো যিটো বস্তু আপোনালোকক দেখুৱাম নে নেদেখুৱাম নেদেখুৱাওঁ দেখুৱালে আপোনালোকে ঘিণেই কৰিব মানে লেতেৰা হৈ থাকে নেদেখুৱাওঁ ঠিক আছে হ'ব ফ্ৰেণ্ডছ ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰোঁ বুলি ভাবিছোঁ লগ পাম আকৌ নেক্সট ভিডিঅ'ত আপোনালোকক
ভিডিও প্লিজ ভিডিওটো যদি ভাল লাগে লাইক কৰিব আৰু শেয়ার কৰিব আৰু জি হকলে মোৰ চেনেলটো এতিয়ালৈকে সাবস্ক্রাইব কৰা নাই প্লিজ সাবস্ক্রাইব কৰি দিব লগ পাম আকৌ নেক্সট ভিডিওত।